মই একো নাজানো আজি মই লাগি বসে নাজিয়ে বাজে মই নাজিয়ে তেল পরকিয়া প্রেমক লৈ হুলস্থুল বাই হাতাত প্রথমতে সাউক এই দৃশ্য পরকিয়া প্রেমক লৈ এক উত্তপ্ত পরিস্থিতি সৃষ্টি হল বাই হাতাত বাইহাটার রাষ্ট্রীয় ঘাইপথৰ গাতে লাগি থকা ছায়া ধাবাত সংঘটিত হৈছে এই ঘটনা ধাবাখনত অসংযত অৱস্থাত হাতেলুতে পৰিয়ালৰ লোকে ধৰিলে এহাল প্ৰেমিক প্ৰেমিকাক প্ৰেমিকক গছত বান্ধিলে স্থানীয় লোকে ৰঙিয়াৰ এগৰাকী বিবাহিত মহিলা আৰু এজন যুৱকৰ মাজত গঢ় লৈ উঠিছিল প্ৰেমৰ সম্পৰ্ক ঘটনাস্থলীত উপস্থিত কমলপুৰ আৰক্ষী কমলপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰিলে প্ৰেমিক প্ৰেমিকাক বাইহাটাৰ পৰা নিজামুদ্দিন আহমেদ অসম লাইভ 24